নমস্কাৰ প্ৰাথমিক ক্ষেত্ৰত ইউটিউব চেনেলত সকলোকে স্বাগতম জনাইছোঁ ডিষ্ট্ৰিক্ট মিডিয়াম আৰু কাষ্ট ব্ৰেকআপ যি ভেকেঞ্চিসমূহ এল পি আৰু ইউ পিৰ ক্ষেত্ৰত প্ৰকাশ পাইছে আপোনালোকে নিশ্চয় এতিয়া বিডিঅ'টো চোৱাৰ আগতে গম পাই গৈছে এইখিনি কথা তো এপ্লাইসমূহ আৰম্ভ হৈ গৈছে এপ্লাই কৰাৰ আগতে এবাৰ মনত কৰিব লগা কথা যে যি এছ এম এছ মিডিয়ামৰ এল পিৰ কাৰণে প'ষ্টসমূহ আৰু বেংগলী মিডিয়ামৰ কাৰণে প'ষ্টসমূহ আছে বড়ো মিডিয়াম আছে আৰু গাৰো মিডিয়ামে প'ষ্টসমূহ আছে আৰু মণিপুৰী মিডিয়ামৰ পোষ্টসমূহ আছে এল পি এছৰ ত' এইখিনিতে ইয়াতে যদি আমি চাওঁ তেতিয়াহ'লে ট'টেল এছ এম ইছ মিডিয়ামৰ প'ষ্টসমূহ আছে তিনি হাজাৰ দুশ ষোল্লটা কিন্তু ইয়াতে চাবলগীয়া যে আপুনি যদি গোটেইকেইটা ডিষ্ট্ৰিক্টৰ যি ওঠৰটা ডিষ্ট্ৰিক্টৰ এছ এম ইছ মিডিয়াম স্কুলসমূহ দিয়া আছে তাত এছ চি এছ টি প্লেন এছ টি হিলছ অ' বি চি এম বি চি আনৰিজাৰ্ভ পি ডব্লিউ ডিসমূহ চালে চাব যে একেবাৰে কম সংখ্যকহে পদ আছে সোতৰ এঘাৰ ত্ৰিছ হায়েষ্ট যদি আপোনালোকে চাব খোজে ছিক্সটি চেভেন বাই এইটি তেনেকুৱা ধৰণৰ আছে প'ষ্টসমূহ একেবাৰে কম আছে আৰু এপ্লাই কৰাৰ সময়তে বহুত কথা চিন্তা কৰিব লাগিব আৰু চিন্তা কৰাৰ ওপৰতেও আপোনাৰ মাৰ্ক যি কাট অফ কাট অফৰ চিন্তা কৰি তেনেকুৱা এটা এপ্লাই কৰিব লাগিব তো ইয়াতে চাওক যে ট'টেল প'ষ্টসমূহ আমি যদি চাওঁ তেতিয়াহ'লে আনৰিজাৰ্ভ প'ষ্টত হাইষ্ট ইয়াতে এল পি এছত আছে হাণ্ড্ৰেড এণ্ড ইলেভেনটা ডিব্ৰুগড়ত আৰু ওৱান টুৱেণ্টি ফাইভ আছে লখিমপুৰত আছে চবচে হায়েষ্ট আৰু ইয়াতে চাব গ'লে এছ চিত হায়েষ্ট থাৰ্টিটা আছে আৰু সেইখন হ'ল শিৱসাগৰ আৰু ইয়াৰ পিছত আমি যদি তলত গুচি যাওঁ বেংগলী মিডিয়ামৰ কাৰণে বেংগলী মিডিয়ামত ভাল কথা কি আগতে কাছাৰ কৰিমগঞ্জ আৰু হাইলাকান্দি হৈছিল লাষ্ট যিটো ৰিক্ৰুইটমেণ্ট হৈ গ'ল কিন্তু নগাঁও আৰু তিনিচুকীয়াত তেনেকুৱা ধৰণৰ কোনো ধৰণৰ ভেকেণ্ট নাছিল কিন্তু এইবাৰ বেঙ্গলি মিডিয়ামৰ কাৰণে নগাঁও ডিস্ট্রিকত আছে ও চি চব্বিশটা আছে আর আনিজাপত আছে ওঠৰটা পি ডব্লিউ ডি আছে পাঁচটা মানে টোটেল ফর্টি সেভেনটা আর তিনচুক টোটেল আছে বাৰটা আছে এছ সি হায়েষ্ট তেইছটা কৰিমগঞ্জ ডিস্ট্রিক্টত আছে আৰু ও বি সি ক্ষেত্ৰত আমি চাব গলে সেভেন্টি ওৱানটা আছে কৰিমগঞ্জ ডিষ্ট্ৰিক্টত হাই ছিক্সটি টু আৰু নগাঁৱত আছে টুৱেণ্টি ফৰটা টোটেল বেংগলী পষ্ট চাব গলে ছিক্স হাণ্ড্ৰেড এন্ড ইলেভেনটা আছে আৰু আপোনালোকে যদি ইয়াতে বড়ো মিডিয়ামৰ চাই আপোনালোকে চাব পাৰে চল্লিছটা প'ষ্ট আছে আৰু গাৰ মিডিয়ামৰ আছে আঠটা আৰু মণিপুৰী মিডিয়ামত বাৰটা আছে এতিয়া আমি টেবুল যিখন ওৱান টু ফাইভত ইউ পি এছ চিৰখিনি যদি চাব যাওঁ তেতিয়াহ'লে এছ এম ইচ মিডিয়ামৰ প'ষ্ট সংখ্যা যদি আমি চাওঁ নাইন হাণ্ড্ৰেড এণ্ড ফ'ৰ্টি আৰু প'ষ্ট একেবাৰে কম কমকৈ আছে প্ৰত্যেকটো ডিষ্ট্ৰিক্টত তাৰমানে আপোনালোকে এপ্লাই কৰিব যাওঁতে যিসকলৰ পাৰ্চেণ্টেজটো বেছি আছে কাৰণ আছাম টেট আমি এটা আইডিয়া কৰিব পাৰিছিলোঁ কিন্তু কথাটো হ'ল যে চিটেট দিয়াৰ পিছত আমি নাজানো যে কিমান সংখ্যক পাছ কৰি আছে আৰু কাট অফ কিমান হাই হ'ব পাৰে ত' সেইটো কাৰণে বহুত চিন্তা কৰিবলগীয়া কথা আৰু লগতে ভাবি চিন্তি ভালকৈ কেলকুলেশ্যন কৰি পিছতহে আপোনালোকৰ এপ্লাই কৰিব আৰু ইয়াতে বেংগলী মিডিয়ামত চাওক কাছাৰ হাইলাকান্দি কৰিমগঞ্জৰ ওপৰতো বেংগলী মিডিয়ামত কামৰূপ নগাঁও আৰু তিনিচুকীয়াত আছে পষ্টৰ সংখ্যাই বহুত কম আঠটা নটা আঠটাকৈ আছে আৰু ইয়াতে চাব কথা যে এছ টি এছ চি আৰু অ বি বি চি বা পি ডব্লিক একেবাৰে কম কমকে এটা দুটাকে পোস্টে আছে যদি আমি তলত গুছি যাও মণিপুৰী মিডিয়ামৰ আছে গাৰো মিডিয়ামৰ আছে হিন্দী মিডিয়ামৰ আছে আর ইয়াতে ইউপিএস সাইন্স টিচাৰৰ টোটেল পোস্ট আছে হাণ্ড্ৰেড এন্ড থাৰ্টি এইটটা আর বেংগলী মিডিয়ামর ফর্টি আছে মণিপুৰী মিডিয়ামৰ দুটা টেবিল গারো দুটা আৰু হিন্দী মিডিয়ামত ছয়টা আছে আপনাদের ব্রেকআপটা ভালকৈ চাইছে আর ইয়ার চার পিছতহে এপ্লাইসমূহ কৰিব লাগিব এপ্লাইসমূহ কৰাৰ আগতে যদি আপোনালোকৰ ডকুমেণ্টখিনি যদি এতিয়ালৈকে কেনেকুৱা ধৰণৰ ডকুমেণ্ট লাগিব সেইখিনি যদি পি ডি পিডিএফত বনোৱা নাই বা ফটোখিনি ফটো রিচার্জ করা নয় আমার আগের ভিডিও এখন তাতে তাৰ বিষয়ে আমি আলোচনা কৰিছোঁ তো আজকের ভিডিওটি ইনখিন ল প নেক্সট এটা ভিডিওত ধন্যবাদ